এ বান্ধইন ওই নাম জিয়ে হ বই যাই যে নিজ পানি তো একে হে গামোচাখন কত থলিও এয়া ল দে আর ঘরে সদায় সদায় প্রসাদ আনি থাকলে নহব নব এজনীও আন মৰমীজনীক আজিও পাহৰিব পৰা নাই বুইছ হে তেতিয়াহ'লে নিজক বাদ দে মোক আজৰি কৰি দে পৰা যাবনে পৰা যাব পৰা যাব ইষ্ণ ইচ আকৌ চিঙি থাকিলে বা সূতা ছিঙিলে দেখো বয়সো ছিগি ছিগি গৈ আছে খোলালি এৰ চেহেৰা দেখিছনে না কেনেকুৱাজনী হৈছিলি আৰু অকণমান শকত হলে কোনে নিব ছোৱালী মানুহ তোক কোনে নিলে মোৰ নিচিনা দুৰ্ভগীয়া এটা নোলাবনে বল পাকঘৰত থৈ আহো কলি ফেটিডাল এডাল এ পৰা যাব পৰা যাব কিন্তু মই আকৌ মোৰ সেই ভণ্টিলে বুলিহে মনোনীত কৰিছিলো অঁ আমি আকৌ আমাৰ খোলখালিজনী আগ কৰি থৈছিলো আমাৰ মাহী নে অঁ বান্ধৱে যাকে নিয়ে নিব প্ৰথমতে বিয়াখন পাতিবলৈতো মান্তি কৰাওক বান্ধৈ অঁ নাম লওঁতে বান্ধৈ হাজি বান্ধৈ নোৱাৰো বুলি কৈছো না মৰম তো একে হে নজনী মোৰে বান্ধৈ মেলি চমন মেলি দে পাছত আকৌ নকবি এনেই হে মেলিলে নহব মন ঐ চেপটো লাগিব ধন ভাবিল ভাবিল এতিয়াই ভাবিল পাতিব পাৰিবি নে বিয়াখন পাতিব পাৰিম জানো বিয়াখন এ পৰা যাব পৰা যাব ঠেলা হেঁচা কৰিলেই হ'ল অঁ তুমি দিবা ষাঠি মই দিম ছাতি বেলেগ গৈছো চব বাকী পাতি এজন দেখিছনে মুকুতি পাবলৈ ভকতি ধৰিলে পিছে আচল কথাটি ওই জানেই জনাবোৰে মৰম কণ পলাই গল সিজনৰ ভাচেলে ফোন মাৰি চুৰিয়া পিন্ধিলে নহব চেল চেল এক পালক চন্দন জিলি কালে নহব নানে চেল চেল সংসানু কি বস্তু এ গৃহস্থী কি বস্তু জমৰ আগত কি কব জানি মোৰে বান্ধ মেলি চমন মেলি দে পাছত আকৌ নকবি এনেহে মেলিলে নহব মন ঐ চেপটো লাগিব ধন ঐ ভাবিল ভাবিল এতিয়াই ভাবিল পাতিব পাৰিবি নে বিয়াখন পাতিব পাৰিম জানো বিয়াখন পাৰিবা এই লোন এটা লৈ লোৱা তাৰপিছত বিয়াত মানুহ
লাগে পাকঘৰলৈ বাৰতি মচলা লগত শ্ৰীমতী লৈ পেটি কুট মেখেলা কথাত কোনোবাইহে হাতে কৈ হবলা ঐ গৃহস্থী সংসাৰত হৈ চৌষষ্ঠি জেমেলা এতিয়া উঠাইছে চা উঠ যদি উঠি যা তয়ো তিতাকে হা তয়ো তিতাকে হা হেন জানি মোৰে বান্ধৈ ঐ মেলি চমন মেলি দে পাছত আকৌ নকবি হেনেহে মেলিলে নহব মন ঐ চেপটো লাগিব ধন ঐ ভাবি ল ভাবি ল এতিয়াই ভাবি ল পাতিব পাৰিবিনে বিয়াখন পাতিব পাৰিবিনে বিয়াখন পাতিম বিয়া লোন লৈ পাতিম কইনা কিন্তু বেংকে চাই দিয়াহে আনিম হা কি হ'ল পান হয় সব একেই হে